নমস্কাৰ প্ৰিয় দৰ্শক, শেষৰটো খণ্ড বেছি সময় নাই মোৰ হাতত, মই পোনে পোনে খালেক ডাঙৰী আপোনাৰ ওচৰলৈ যাম। আপুনি এটা উদাহৰণ দিছে 2001 চনৰ সেই 13 ডিচেম্বৰৰ এক উদাহৰণ আপুনি দিছে, সেই সময়ৰ তদানীন্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে কংগ্ৰেছ নেত্ৰী সেই সময়ৰ ছোনিয়া গান্ধীক ফোন কৰিছিলে, ফোন কৰি স্বাস্থ্যৰ বুজ লৈছিলে ইত্যাদি ইত্যাদি। গতিকে যদিহে সহমতত শাসক বিৰোধী উপনীত হ'ব লাগে, আজিৰ তাৰিখতো 2023 চনতো শাসক দল, শাসকীয় দল একখোজ আগুৱাই আহিব লাগিব বা বিৰোধী একখোজ আগুৱাই আহিব লাগিব, তেতিয়াহে সহমতত উপনীত হ'ব পাৰিব। আপুনি কেনেদৰে চায়, বিৰোধীও এক নাচুৰবান্দা এক পৰিস্থিতিলৈ গুচি গৈছে আৰু শাসকেও আত্মবিশ্বাসৰে 3খন ৰাজ্যত জয়লাভ কৰি এক আত্মবিশ্বাস তুংগত, গতিকে তেওঁলোকেও সহমতত উপনীত হোৱাৰ কোনো চেষ্টা কৰা নাই। গতিকে তেনেক্ষেত্ৰত এনে আচলাৱস্থাত সংসদ অৰ্থহীন হৈ পৰিব দেখোন, বা সংসদীয় গণতন্ত্ৰৰ কোনো মূল্য নাথাকিব দেখোন অনাগত সময়ত। গতিকে সংসদীয় গণতন্ত্ৰ ৰক্ষা কৰাৰ দায়িত্ব শাসকৰো বিৰোধীৰো, নহয় জানো? নাই, চাওক, নিশ্চিতভাৱে উভয় পক্ষৰ দায়িত্ব, কিন্তু এই দায়িত্ব শাসক পক্ষৰ বেছি, বিৰোধী পক্ষৰ দায়িত্ব কম। কিন্তু চাওক, আমি যদি সংসদ চলিবলৈ নিদিলোহেঁতেন, সংসদৰ প্ৰথম কেইখন 12 ডিচেম্বৰলৈকেতো সংসদৰ অধিৱেশন ধুনীয়াকৈ চলি আছে। 13 ডিচেম্বৰ এই ঘটনা হোৱাৰ 7 মিনিটমান আগত মই এটা নেলি সম্পৰ্কত মোৰ বিষয় উত্থাপন কৰিছোঁ। যদি আমাৰ বাধা দিয়াটোৱে আমাৰ উদ্দেশ্য হ'লহেঁতেন, আমি সংসদৰ যি কাৰ্যপ্ৰণালী, সংসদৰ কাৰ্যসূচীত আমি অংশগ্ৰহণ নকৰিলোহেঁতেন। সংসদৰ অধিৱেশন যেতিয়া নচলে, আটাইতকৈ যদি ক্ষতিগ্ৰস্ত হয় বিৰোধী সাংসদসকল ক্ষতিগ্ৰস্ত হয়, কাৰণ আমিহে কথাবিলাক আমি তুলি ধৰোঁ। শাসক পক্ষই তো মন্ত্ৰীৰ চেম্বাৰত গৈ বহুত কাম কৰিব পাৰে, গতিকে সংসদৰ অধিৱেশন চলাটো বিৰোধীৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ। কিন্তু আমাক যেতিয়া পৰিকল্পিতভাৱে উলিয়াই দিয়া হয়, ষড়যন্ত্ৰমূলকভাৱে উলিয়াই দিয়া হয়, তেতিয়া আমাৰ অন্য বিকল্প নাথাকে। কাৰণ এতিয়া অৰুণ জেটলী ডাঙৰীয়া, বিজেপিৰ নেতাও আছে ইয়াতে, অৰুণ জেটলী ডাঙৰীয়াই তেতিয়া তেখেতে যেতিয়া ৰাজ্যসভাৰ বিৰোধী দলপতি আছিলে, তেখেতে গণতন্ত্ৰৰ সংজ্ঞা দি কৈছিল হোৱাট ইজ ডেমক্ৰেচি। তেখেতে কৈছিল ডেমক্ৰেচিত ডিছকাশ্যন থাকিব, ডিচেণ্ট থাকিব আৰু ডিজৰাপশ্যন থাকিব। যেতিয়া চৰকাৰ পক্ষই কথা নুশুনিব তেতিয়া ডিজৰাপশ্যনো কৰিব লাগিব। এইটো আমাৰ কথা নহয়, এইটো অৰুণ জেটলী ডাঙৰীয়াৰ কথা। গতিকে আমি যি কৰিছোঁ, আমি সংসদীয় ৰীতি নীতিৰ বাহিৰত গৈ কৰা নাই। আমি চৰকাৰক আমাৰ কথাখিনি শুনাবহে খুজিছোঁ, কিন্তু চৰকাৰখন শুনিবই নোখোজে। তেওঁলোকে সংখ্যাগৰিষ্ঠতাৰ অহংকাৰত 3খন ৰাজ্য যে কি ইমান অহংকাৰ হৈ গৈছে, তেওঁলোকে যে কেইদিনমান আগত কৰ্ণাটক হাৰিলে পাহৰি যায়, কেইদিনমান আগত হিমাচল হাৰিলে পাহৰি যায়, আৰু চাওক 3খন ৰাজ্য আমিও কিন্তু 2003 চনৰ ডিচেম্বৰ মাহত হোৱা নিৰ্বাচনত আমিও 3খন ৰাজ্যত আমি হাৰিছিলোঁ, কিন্তু 2004 চনৰ লোকসভাৰ নিৰ্বাচনত ইউপিএৰ চৰকাৰ হৈছিল। যোৱাবাৰ 3খন ৰাজ্যত, যোৱাবাৰ 2018 চনৰ ডিচেম্বৰৰ নিৰ্বাচনত 3খন ৰাজ্যত আমি জিকিছিলোঁ, কিন্তু মোদী ডাঙৰীয়া আকৌ আহিছে। গতিকে বিধানসভাৰ নিৰ্বাচন আৰু লোকসভাৰ নিৰ্বাচন আছে, কিন্তু সেই কথাটো খালেক ডাঙৰীয়া, শেষৰটো প্ৰশ্ন যিহেতু এইখন চাগৈ পূৰ্ণকালীন, অন্তিমখন পূৰ্ণকালীন অধিৱেশন আপোনাৰ বা সেই 141জন সাংসদৰ, গতিকে তেওঁলোক যিহেতু সকলো একেলগে নিলম্বিত হ'ল, এই গোটেই প্ৰক্ৰিয়াটোৱে 2024ত কেনেকৈ প্ৰভাৱ পেলাব? যি এক বাইণ্ডিং ফ'ৰ্চৰ অভাৱ দেখা গৈছিলে ইণ্ডিয়া এলায়েন্সত বা ইণ্ডিয়া এলায়েন্সত, সেই এই ঘটনাটোৱে সকলোকে পুনৰ একত্ৰিত কৰিলে বা এখন মঞ্চলৈ আনিলে নেকি? চাওক, নিশ্চিতভাৱে আনিব। কাইলৈ ৰাতিপুৱা 9:30 বজাত আমাৰ কংগ্ৰেছ সংসদীয় দলৰ বৈঠক আছে আমাৰ চেণ্ট্ৰেল হলত, সংসদৰ চেণ্ট্ৰেল হলত, সংবিধান হলত, আৰু এই কথাটো আমাৰ 141জন সাংসদৰ নিলম্বনলৈ কি কৰিব পাৰে এই সম্পৰ্কত আমাৰ ইণ্ডিয়া যুদ্ধবন্ধনৰো বৈঠক আছে। আজি বৈঠক হৈছে আমাৰ ছিট শ্বেয়াৰিঙত, কিন্তু এই ৰণকৌশল সম্পৰ্কত আমাৰ সভা হ'ব। যিদিনাখন মহুৱা মৈত্ৰক অন্যায়ভাৱে সংসদৰ পৰা বহিষ্কাৰ কৰা হৈছে, ইণ্ডিয়া যুদ্ধবন্ধন সেইদিনাৰ পৰাই এটা নতুন ৰূপ গ্ৰহণ কৰিছে। আমাৰ এই বিধানসভাৰ নিৰ্বাচনক লৈ আমাৰ যি যৎসামান্য মনোমালিন্য হৈছিল, সেইবোৰ অতিক্ৰম কৰি এতিয়া ইউনাইটেডলি, ঐক্যবদ্ধভাৱে ইণ্ডিয়া যুদ্ধবন্ধন আগবাঢ়িছে। আজি আপোনালোকে নিশ্চয় বাতৰি কাকতৰ সংবাদ মাধ্যমৰ জৰিয়তে জানিব পাৰিছে যে আজি মমতা বেনাৰ্জী আৰু আমাৰ অৰবিন্দ কেজৰিৱাল তেওঁলোকে প্ৰস্তাৱ দিছে যে খাৰ্গে ডাঙৰীয়া প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হ'ব লাগে। কিন্তু আমি যিহেতু সংসদীয় গণতন্ত্ৰত বিশ্বাস কৰোঁ, আমাৰ নেতা খাৰ্গে ডাঙৰীয়া কৈছে যে প্ৰথমে আমি নিৰ্বাচন জিকি লওঁ, নিৰ্বাচন জিকাৰ পিছত সংসদীয় দলৰ নেতাজন প্ৰধানমন্ত্ৰী হয়,
আমি সেইটো পিছত ঠিক কৰিব পাৰিম বুলি কৈছে পিছত ঠিক কৰিব পাৰিব অৰ্থাৎ এই মহুৱামৈত্ৰাৰ ঘটনাটোৱে মহুৱামৈত্ৰাক বহিষ্কাৰ কৰা আৰু সেই 141 জন সাংসদক নিলম্বিত কৰা ঘটনাটোৱে বিৰোধী ঐক্য মঞ্চক সবল কৰিলে শক্তিশালী কৰিলে খালেক ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ শেষৰটো খণ্ড মোৰ আকৌ চাগৈ পুনৰবাৰ চাগৈ আপোনাৰ ওচৰলৈ যোৱাৰ সুযোগ নাপাম মই ষ্টুডিঅ'লৈ আহিছোঁ শেষৰটো মন্তব্য সকলোৰে পৰা শাসক দলৰ পৰা একেবাৰে শেষত মন্তব্য ল'ম মই কংগ্ৰেছৰ পৰা আৰম্ভ কৰিছোঁ 1-2 মিনিটত আপোনাৰ মন্তব্য ল'ম ৰাকেশ চাওক মই অলপ আগতে যিটো কথা কলোঁ সাংসদ আব্দুল খালেক ডাঙৰীয়া সেই কথাটোৱে ক'লে যে অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই 2001 চনত যেতিয়া সংসদ ভৱন আক্ৰমণ হৈছিল তেতিয়া তেখেতে সোনিয়া গান্ধী ডাঙৰীয়ানীক ফোন কৰি তেখেতক মই ক'ব বিচাৰিছোঁ সেই সময়ত যিটো বিজেপি গণতান্ত্ৰিক প্ৰমূল্যবোধ থকা বিজেপি আছিল এতিয়া আৰু সেই বিজেপি নাই এতিয়া বিজেপিটো সম্পূৰ্ণৰূপে মোদী অমিত শ্বাহ আদানী আৰু আম্বানীৰ এক প্ৰাইভেট লিমিটেডত পৰিণত হৈছে আৰু আপুনি কেৱল লোকসভাৰ সংসদ বুলি নহয় লোকসভাৰ ৰাজ্যসভা নহয় অসমৰ বিধানসভাৰ পৰিস্থিতিটো চাওক অসমৰ বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াৰ যিটো আচৰণ ঠিক তেনেধৰণে অন্যান্য ৰাজ্যবিলাকৰ বিধানসভাৰ য'ত য'ত বিজেপি শাসিত চৰকাৰ আছে যিবিলাক আচৰণ এনেকুৱা ধৰণৰ আচৰণ এনেকুৱা ধৰণৰ বিৰোধীৰ প্ৰতি কৰা বিজেপিৰ প্ৰতিনিধিগৰাকীয়ে কৈ আছিল যে 3খন ৰাজ্য যি নিৰ্বাচনৰ কথা কৈছিল নিৰ্বাচনে এই নিৰ্বাচনে কোনো ধৰণৰ প্ৰভাৱ নেপেলায় ইণ্ডিয়া এলায়েন্সৰ ভাৰতীয় জনতা পাৰ্টীয়ে এটা কথা অতি স্পষ্টভাৱে বুজি লোৱাটো আৰু তেওঁলোকে মানে ভালকৈ বুজি লোৱাটো ভাল যে ভাৰত আজি দেশৰ যি সংসদ এই সংসদ আচলতে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যালয় নহয় গতিকে তেওঁলোকে সংখ্যাৰ বলত তেওঁলোকৰ যি অহংকাৰ প্ৰকাশ কৰিছে এনেধৰণৰ অহংকাৰসমূহ তেওঁলোকে পৰিত্যাগ কৰিব লাগে আৰু শেহতীয়া কথাটো হৈছে চাওক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ তেওঁৰ মানে আমি সততে দেখিবলৈ পাওঁ তেওঁ মন কী বাতত বহুত কথা কয় কিবা এটা হ'লে তেওঁ মন কী বাতত গোটেই দেশৰ কথা সামৰি লয় কিন্তু যেতিয়া দেশৰ সংসদত আক্ৰমণ হয় যেতিয়া দেশৰ গণতন্ত্ৰৰ ওপৰত আক্ৰমণ হয় যেতিয়া দেশৰ মন্দিৰৰ ওপৰত গণতন্ত্ৰৰ মন্দিৰৰ ওপৰত আক্ৰমণ হয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই সেই সংসদত কথা কোৱাৰ তেওঁ মানে সাহস নাথাকে কিন্তু তেওঁ আজি ক'ত ব্যস্ত তেওঁ কৈ আছে বিৰোধীৰ আসন কমিব বিৰোধীয়ে কম ছিট পাব তেওঁ মানে বিষয়বোৰ তেওঁলোকৰ তাক তেওঁলোকৰ চিন্তা হৈছে নিৰ্বাচন তেওঁলোকৰ যে দেশৰ গণতন্ত্ৰ ধ্বংস হৈছে দেশৰ সংবিধানখন যে কুঠাৰাঘাত হৈছে সেই কথাবোৰত প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু ভাৰতীয় জনতা পাৰ্টীয়ে আৰু যি সুশান্ত ডাঙৰীয়াই ক'লে যে জনতা সে মন কি বাত হয় এতিয়া এনেকুৱা ধৰণৰ জনতা সে মন কি বাত আৰু আদানী সে ধন কি বাত এতিয়া যদি আদানীৰ প্ৰসংগত সোধা হয় তেতিয়া সাংসদক বহিষ্কাৰ কৰা হয় যদি সুৰক্ষাৰ ক্ষেত্ৰত সোধা হয় তেতিয়া সাংসদসকলক বহিষ্কাৰ কৰা হয় এতিয়া যদি জনতাৰ জ্ঞাতাৰ্থে জনতাৰ সুৰক্ষাৰ বাবে 1 মিনিট যদি প্ৰশ্ন সোধা হয় তেতিয়া সাংসদসকলক বহিষ্কাৰ কৰা হয় আৰু খালেক ডাঙৰীয়াই কৈছিলে যে সেই অটল প্ৰয়াত অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া যেনেদৰে সোনিয়া গান্ধীক সুধিছিলে তেওঁৰ স্বাস্থ্য আছে সেই ধৰণৰ পৰিৱেশ নাই সেই ধৰণৰ আজি নেতাও বিজেপি দেখিবলৈ নাই সেই ধৰণৰ আজি নেতাও বিজেপি দেখিবলৈ নাই আজি এনেকুৱা ধৰণৰ নেতা আছে যেনেদৰে আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীয়ে যিদৰে নিজে সাধাৰণভাৱে থাকি ৰাইজক ভালদৰে থাকিবলৈ শিকাইছিলে কিন্তু আজি নৰেন্দ্ৰ মোদী ডাঙৰ নিজে 10 লাখ টকা ছুটপেণ্ট পিন্ধি ৰাইজক উলংগ হ'বলৈ শিকাইছে এনেধৰণৰ ক্ষতিৰ পিতা আজি ভাৰতবৰ্ষত আছে ক্ষতিৰ পিতা আৰু মোদী ডাঙৰীয়াৰ বিজেপিয়ে নিজকে জনতাৰ ঊৰ্ধত বুলি ভাবিব নালাগে আমি বিৰোধীয়ে কেৱল আমাৰ সাংসদৰ স্বাৰ্থত মাত মতা নাই আমি মোদী ডাঙৰীয়াৰ প্ৰধানমন্ত্ৰীৰ স্বাৰ্থতো মাত মাতিছে কথাটো ইতিমধ্যে আমি সেই মন্তব্যটো ললো যে শাসক দলৰ কৰ্ম কৰিব প্ৰতিনিধিৰ ওচৰত যাম কল্যাণ গগৈ ডাঙৰীয়া আপুনি সকলোৰে মন্তব্য শুনিলে আপোনাৰ পৰা চামআপ এটা বিচাৰিছোঁ প্ৰথম কথা হৈছে মই পুনৰ কৈছোঁ সংসদীয় গণতন্ত্ৰত সংসদ হৈছে এক মন্দিৰ আৰু সেই সংসদ সুচাৰুৰূপে পৰিচালনা কৰিবলৈ দুখোজ শাসকীয় দল আহিব লাগিব এখোজ বিৰোধী দল আহিব লাগিব নহয় সেইটোতো সঁচা কথা কিন্তু প্ৰথমতে এটা কথা ক'ব লাগিব খালেক ডাঙৰীয়াই কৈছে আৰু ইয়াত উপস্থিত থকা প্ৰত্যেকজন পেনেলিষ্টে কৈছে বাজপেয়ী যি ডাঙৰীয়াৰ দিনত এনেধৰণৰ সংকট প্ৰতিহিত হৈছিলে আৰু এইবাৰ হৈছে গতিকে পৰিস্থিতি আৰু পৰিৱেশ মই দুয়োটা বেলেগ বেলেগ মই এইটো কথা ক'ব বিচাৰিছোঁ আলোচনা আমিও বিচাৰিছোঁ কিন্তু কি হৈছে এনেধৰণৰ যেতিয়া পৰিস্থিতি হয় আৰ দি পাৰ্লিয়ামেণ্টেৰিয়ানছ আৰ কম্পিটেণ্ট এনাফ টু ইনভেষ্টিগেট দি
ইনচিডেণ্ট মই কৈ আছোঁ গতিকে আমি কি বিচাৰিছোঁ যে আমি কম্পিটেণ্ট অথৰিটি দি পেলাই গোটেইখন এটা এটা হিউজ ছিকিউৰিটি লেবছ বৰ সহজ কৰা বস্তু নহয় বৰ ডাঙৰ এটা ছিকিউৰিটি লেবছ হৈছে এইটো এটা কম্পিটেণ্ট অথৰিটি দি পেলাই তাকে তদন্ত কৰি তাকে সেইখন এটা সদনত আমি মজিয়াত ৰাখি পেলাই তাৰ ওপৰত ভিত্তি কৰি পেলাই আলোচনাটো সেইখিনি কথা ক'বৰ কাৰণে সুবিধাটো হয়তো সদনে দিয়া নাই আৰু সদনে দিয়া নাই আৰু দ্বিতীয় কথাটো হ'ল কি আজি চাওক মোদী ডাঙৰীয়াৰ আজি চৰকাৰখন আজি প্ৰায় 10 বছৰ হ'ব হ'ল 10 বছৰৰ ভিতৰতে আপোনালোকৰ মই এইটো অহংকাৰ বুলি ক'ব হয়তো আজি বিৰোধী পক্ষৰ যিসকল ইয়াত উপস্থিত আছে মই অহংকাৰ কৰা নাই এইটো মই এইটো ফলাফলৰ ওপৰত ভিত্তি কৰি কৈছোঁ যে আজি চাব সৰ্বাধিক সংখ্যক কিন্তু যেনেধৰণৰ নিৰ্বাচন হৈছে নিৰ্বাচন আমি জিকিছোঁ কিয় জিকিছোঁ ৰাইজে যদি উপকৃত নহয় ৰাইজে যদি ছেটিছফেকশ্যন এটা লেভেললৈকে নাহে ইমান সংখ্যক আমি সমৰ্থন কেতিয়াও পাব নোৱাৰোঁ কিন্তু বিৰোধী আজি সদায় এনেধৰণৰ কথাবিলাক নেগেটিভ ছেট কৰি গৈ আছে কিন্তু আমি আমাৰ নিজৰ কামখিনি কৰিছোঁ ৰাইজক যিখিনি প্ৰতিশ্ৰুতি দিছোঁ এই প্ৰতিশ্ৰুতিখিনি আমি ৰক্ষা কৰাৰ কাৰণে আজি ৰাইজৰ পৰা পূৰ্ণ সমৰ্থন লাভ কৰিছোঁ আৰু অনাগত যিটো নিৰ্বাচনত হ'ব একেধৰণৰ ফলাফল লাভ কৰিম বুলি আমাৰ গভীৰ বিশ্বাস আছে আমি বিচাৰিছিলোঁ এগৰাকী প্ৰধানমন্ত্ৰীৰ পৰা যিখিনি মধ্যপ্ৰদেশত কংগ্ৰেছে 133খন2024 চনত এই সংসদত সাংসদসকলৰ নিলম্বনৰ প্ৰক্ৰিয়াটোৱে কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰিব সেয়া লক্ষণীয় হ'ব কাৰণ 2024 চনলৈ 3-4 মাহমান সময় আছে ৰাকেশ আপুনি যিটো কথা কৈছে সেই কথাটো কিমান গ্ৰহণযোগ্য সেই সময় ক'ব 38% পৰা 40% ভোট বিজেপিয়ে পায় আৰু বাকীখিনি ভোট বিৰোধীয়ে পায় গতিকে বিৰোধীয়ে একত্ৰিত হ'লে বিৰোধীয়ে জয়ী হ'ম বুলি সপোন দেখিছে সময়ে ক'ব সেয়া কথা কিন্তু বিজেপিৰ এটা শেষৰটো সদায় উত্তৰ ৰাইজে তেওঁলোকক গ্ৰহণ কৰিছে বাৰম্বাৰ তেওঁলোকক জিকোৱাই আহিছে গতিকে বিৰোধী এই উত্তৰটোৰ সন্মুখীন হ'বই অনাগত সময়ত এই উত্তৰ এই প্ৰশ্ন উত্তৰ বিচাৰিম বা এনেধৰণৰ ডিবেট আমি আগবঢ়াই লৈ যাম ৰাইজে দিব 2024লৈ আমিও লক্ষ্য ৰাখিম ৰাইজৰ মন কি বাত শুনিব সেয়া কংগ্ৰেছৰ প্ৰতিনিধিৰ মন্তব্য মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে কল্যাণ গগৈ পলাক্ষী দাস সুশান্ত কুমাৰ নাথ ৰাকেশ চক্ৰৱৰ্তী আৰু আব্দুল খালেক পাঁচোজনকে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক এই চিন্তাৰ সমলেৰে এৰিছোঁ শুভৰাত্ৰি সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে বাতৰি আগবঢ়াই।